Hi guys, কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু আজি যাবলৈ ওলাইছো আমি গুটেবিলাক মানে কি ভন্টা মই পূর্ণিমা গুটেবিলাকে যাম কৃষ্ণগুৰু আশ্ৰমত পূর্ণিমা কাপোৰ পিন্ধি আছে মই ওলাই মেলি ৰেডি হোৱাইট কালৰৰ কাপোৰ পিন্ধিছো যেতিয়া মন্দিৰৰ নামঘৰত যাম এইকাৰণে তো সাইৰিক ভাগলৈকে ভিডিওটো কি কৰো আজি ভাল লাগিব তো ৰেডি হৈ গলো খুলি চুলিখিনি হুকাব বাকি আছে আৰু পূর্ণিমা এফালে ৰেডি হৈ গল আর ভন্টা রেডি হয়েছে উপরত তারপর হলে আর উলাই যাম আমি তার হওয়াই নাই মানে মো কেতিয়াবা উলাই মিলে আইছো ইতালিকে যাব হওয়াই নাই বা গাইস মো অংশ দা ক্রেম ওইছো না বন্ধু আজি বগাতান দিন কোনাই তো তো ইতালি যাও মাক্স কইছো তে দিন মাক্স আছে মোর বেগন কুনডুরি বা 370 দি দা কুনডুরি উলাই হইছে সিন্ডেল তো আমি উলাই আইছো ঘর পর আইতে গুটে গুটে কইছো মায়ে মানে হাজত নামি দিব পেহীহতো ঘরে নামি দিব যার আমি বিয়া খাব গেছিলো ইহতো ঘরে নামি দিব পেহীর বেমার হয়েছে খবর নিব যাব আর মা গল পেহীহতো ঘরত কেলি গাইস 3 ঘন্টা মানৰ মূৰত আহি পালো আৰু 3 ঘন্টা মান পিছতে আহি পালো ইমান জাম ভিৰ এবিলাক সব স্টল বিলাক লাগিছে দোকান বিলাক আহিব লাগিব ইফালে প্ৰথমতে ভিতৰত চাকি টিকি জ্বলাই আহো তাৰপিছত বাহিৰ পিনে আহিব মানুহৰ ভিৰ একেবাৰে প্ৰথমতে চাকি লৈ লওঁ তাৰপিছত ভিতৰত যাম ধুই লওঁ ধুই লওঁ ভিতৰত আহিলোঁ আৰু ইহঁতৰ মানে পালনাম চলি আছে ভণ্টিবাহঁতে মানে এসপ্তাহ হ'ল মাংস চাংস খোৱা নাই মাছ মাংস তো সেইকাৰণে পালনাম চলি থকাৰ কাৰণে খোৱা নাছিল মঙলবাৰে শেষ হ'ব ন বুধবাৰৰ পৰা শেষ হ'ব বুধবাৰৰ পৰা শেষ হ'ব আৰু তো ভিতৰত সোমাই আহিছো বোলে মানুহ ইমান প্রভুক লগ ধরিব কারণে ইমান ডাঙর লাইন ইমান লম্বা লাইন লাগি আছে তো ভন্টা আহি গল এতিয়া আমি প্রসাদ পাওঁ নেকি চাও সেইফালে যাও প্রসাদের ফালে তাতে প্রভু আছে প্রভু এইফালেও গেটখন প্ৰভুৰ ঘৰৰ পিনে যায় আমি এবাৰ আহিছিলোঁ ভণ্টিবান কিমান বছৰ আগত 5 বছৰমান আগত আহিছিলোঁ পিনে লাইনে লাইন ধৰিব লাগে প্ৰসাদ ল'ব আহিলেও লাইন চাৰিওপিনে লাইনে লাইন পাই গ'লো ফাইনেলি প্ৰসাদ তো ইফালে ভোজনের আয়োজন করেছে ইমান মানুষ বহিছে তো এটা আমি খাও না খাও বলে খাই দিব আর আইছো যেহেতু ইমান দূর আর অকমান অকমান খাই যাও প্রসাদ দিছো মনতে নাই গুনুক লগ ধরব কইছে ইমান দূর আহি যদি ইয়ারে ভাত খাই না যাও ভুক খাই না যাও তাহলে কেনকা হব ন এখানে খাব বহিছো আর ফালে সব খালি আছিল সব ভর্তি হয়ে গেল সেকেন্ডতে ভর্তি হয়ে যায় মানে এখানে খালি আছে ভর্তি হয়ে গেল হাত আহি গেল আমার
আৰু গুনুক দেখা পালো আহি বা হিরো হৈ গৈছা দুখনে চুলি কাট চা একেবাৰে খাবি নেকি খাব হৈছে ভৰাল ঘৰ আমি পূর্ণিমা আৰু মই অকণমান ভাত খাই কিনে আহিলো এফালে অকণমান মোৰ পৰাই অংশু মোৰ পৰা খালে অকণমান এতিয়া আমি গৈ আছো বাহিৰত খাব বাহিৰত খাবৰ কাৰণে গৈছো এতিয়া মানে ভোক মাই ইহঁতে খোৱা নাই ন অংশু মোনতে একো খোৱা নাই অংশু মোনতে একো খোৱা নাই তো ইহঁতক খাব খোৱাবৰ কাৰণে লৈ যাম আৰু নিজেও খাম বাৰু আৰু গুণো আহিছে লগ কৰিব জয় কৃষ্ণগুৰু পাৰ্ক বনাই দিছে পাৰ্কত বহিব পাৰে জিৰণি ল'ব পাৰে দূৰৰ পৰা আহিলে ভাল লাগিছে ন যোৱাবাৰ আহোঁতে কিন্তু এনেকুৱা নাছিল এতিয়া টোটেলি চেঞ্জ হৈ গৈছে বস্তুবিলাক চব কিবা লাগে তোক দোকান এইবিলাক কিন্তু আমি নুসোমাওঁ এতিয়া সোমাব টাইম নাই মানে দেৰি হৈ গৈছে সেইকাৰণে তাৰ পৰা আহিলোঁ আহি কিনে ভণ্টিবাৰ হেৰি কি পেহীয়েকৰ ঘৰত সোমাইছোঁ মানে ভিন্দৰ ভিন্দৰ তো এতিয়া বগৰী গছ দেখি আমাৰ ভণ্টাৰ লোভ লাগি গৈছে বগৰী লাগে বোলে তাইক তো এতিয়া দেখাই আছোঁ বগৰী গছডাল আপোনালোকক বগৰী থোপা থুপি লাগিছে বগৰী এই পলিথিন বগৰী ভণ্টাই আচাৰ বনাব বগৰী পাগল ভণ্টাই গছ খালি কৰি দিলা আমাৰ গাড়ীখন পামচাৰ হৈ গ'ল আৰু বেলেগ চকা নাছিলে সেইকাৰণে আৰু এতিয়া ঠিক কৰিব গৈছে এতিয়া আমি চাহ খাব ওলাইছোঁ ঠাণ্ডাতে মৰিব ধৰিছোঁ ইমান ঠাণ্ডা লাগিছে বাহিৰত ওলাই গৈছিলোঁ চিপ্ছ আনিবৰ কাৰণে আৰু গোটেইকেইটা এনেকৈ বহি আছোঁ 4:30 পৰা এনেকৈ বহি আছোঁ এতিয়ালৈকে আহি পোৱা নাই 8 বাজিবৰ হ'ল এতিয়া পাইছে কি নাই বস্তু পাইছে আহি আছে আৰু 5 মিনিটমান পিছত আহি পাব তাৰপিছত লগাব কমেও 8:30মান লাগিয়ে যাব ইয়াৰ পৰা ওলাওঁতে গুৱাহাটী কেতিয়া যাই পাওঁ ঠিক নাই আৰু আৰু মুনৰ বেচেৰা ইমান টোপনি লাগি আছে সি গাড়ীতে শুই গ'ল আৰু আমাৰ পূৰ্ণিমাৰ টোপনি আহি যায় আকৌ সাৰ পাই যায় মই যেতিয়া তাইৰ পৰা মোবাইলটো আনিব গ'লোঁ টাইম চাবৰ কাৰণে তাই আকৌ সাৰ পাই গ'ল ছেকেণ্ডতে সাৰ পাই যায় ছেকেণ্ডতে উঠি যায় তাই এনেকুৱা মানে ফাইনেলি ঘৰ আহি পালোঁ এতিয়া কাপোৰ চাপোৰ চেঞ্জ কৰিলোঁ আৰু একো খোৱা নাই ইমান ভোক লাগিছে কাপোৰ চাপোৰ চেঞ্জ কৰি মোক হাত ধুই লওঁ তাৰপিছত কথা পাতি আছোঁ তাইয়ে ৰুটি আৰু পনীৰ বনাই থৈছিল তাকে খালোঁ আহি কিনে আৰু তাই আৰু ময়ে আজি ঘৰত মা নাই তো দুজনীয়ে আমি